নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ সকলোকে ত' অসম পুলিচৰ ভেকেঞ্চি অহাৰ কথা আছিলে সাত অক্টোবৰৰ তাৰিখে ত' সেইমতে আপোনালোকৰ আজি ভেকেঞ্চি এডভাৰটাইজমেণ্ট আহিছে পাঁচ হাজাৰ পাঁচশ তেষষ্ঠিটা ভেকেঞ্চি প'ষ্ট আহিছে আৰু এছ এল পি বি আইৰ অসম পুলিচৰ যিটো ৱেবছাইট হয় তাতে এইখিনি এডভাৰটাইজমেণ্ট ৰিলিজ কৰিছে লিংক ডেছক্ৰিপশ্যনত দিয়া আছে সকলোবিলাক এডভাৰটাইজমেণ্ট আপোনালোকে চাব পাৰিব ডিটেইলছ আৰু ইয়াতে উল্লেখ কৰিছে যিখিনি অনলাইন এপ্লাই হয় অনলাইন এপ্লাইখিনি পোন্ধৰ অক্টোবৰৰ পৰা এপ্লাই কৰিব পাৰিব আৰু লাষ্ট ডে'ট দিয়া আছে এক নৱেম্বৰ ইয়াতে আপোনালোকক পোন্ধৰ দিন ষোল্লদিন সময় দিছে এপ্লাই কৰিবৰ বাবে আৰু প'ষ্টৰ ডিটেইলছখিনি এনেকুৱা ধৰণৰ আৰু ইয়াতে উল্লেখ কৰিছে ন' এপ্লিকেশ্যন ফিজ আৰু ইয়াতে যদি আপোনালোকে এপ্লাই কৰে কোনো ধৰণৰ ফিজ দিব নালাগে বটমেনৰ আছে বটমেনৰ ফিফটি এইট আঠাৱন্নটা ভেকেঞ্চি আছে কনষ্টেবল এ বি আছে আৰু কনষ্টেবল ইউ বি আছে ইয়াতে এশ পোন্ধৰটা আৰু সকলোতকৈ বেছি প'ষ্ট আছে তিনি হাজাৰ নশ ছয়াল্লিছটা ভেকেঞ্চি আছে কনষ্টেবল ইউ বি আৰু ইয়াতে ইউ বি কনিষ্টেবলৰ ষোল্লশ পঞ্চল্লিছটা এ বি কনিষ্টেবলত তেইছশটা আছে আৰু এইখিনি আছে আপোনালোকৰ এ পি আৰ অ' এচিষ্টেণ্ট ডিপুটি কণ্ট্ৰলাৰ চিভিল ডিফেন্স জে আৰ চিভিল ডিফেন্স ডেমনষ্ট্ৰেটৰ এইখিনি আছে ডি জি চি ডি এনেকুৱা ধৰণৰ তেৰটা আছে এছ আই এ বি কামাণ্ডো বেটেলিয়ানত আছে একাৱন্নটা গেট ফ'ৰ ভেকেঞ্চি আছে এশ বিয়াল্লিছটা কোক আছে বারবার ওয়াটার ক্যারিয়ার ধুবি কোফলার এইখানে আছে আর আসাম পুলিশর কামান্ডো বেটেলিয়ানোর এইখানে আছে কোক আছে বারবার আছে ডি জি এনস সি জি এইচ জি এনেকাত আছে গেট ফোর ভেকেন্সি কুক এস এফ আন্ডার ফায়ার এন্ড ইমার্জেন্সি সার্ভিস রাঁধনী এস ডিআ আর এফ যু ফায়ার এন্ড ইমার্জেন্সি সার্ভিসের দশটা আছে হাবিল্ডার গেট থ্রি নন গ্রেজুয়েট ইয়াতে দুটা ভেকেন্সি আছে কনষ্টেবল এ বি আছাম পুলিচ কামাণ্ডো বেটেলিয়ান এশ চৌষষ্ঠিটা আছে নাৰ্ছৰ এটা পোষ্ট আছে লেবৰেটৰী টেকনিছিয়ানৰ দুটা টিচাৰ চাৰিটা ক্ৰাফ্ট ইনষ্ট্ৰাক্টৰ ৰিজন ডিপাৰ্টমেণ্ট ইয়াতে দহটা আছে ছাব ইনস্পেক্টৰ ইউ বি এছ আই আছে ইয়াতে ওৱান ফৰ্টি ফ'ৰ আছে ছাব ইনস্পেক্টৰ কমিউনিকেশ্যন ইন এপিয়া আৰু সাতটা আছে ড্ৰাইভাৰ কনষ্টেবল আছাম পুলিচ ছশ চৌৱন্নটা আছে ত' ড্ৰাইভাৰ ভেকেঞ্চিও বহুত আছে এবাৰ তাৰপিছত আছে কনষ্টেবল কমিউনিকেশ্যন দুশ চাৰিটা ডিছপ্ৰেছ ৰাইডাৰ মেচেঞ্জাৰ কাৰ্পেণ্ডাৰ এনেকুৱা ধৰণে দুশ দহটা আছে আৰু ইয়াতে সাতত্ৰিছটা ভেকেঞ্চি আছে এছ কে ইন আছাম পুলিচ কামাণ্ডো বেটেলিয়ান এনেকুৱা ধৰণে দিয়া আছে তিনিটা চু চুইপাৰ কামাণ্ডো বেটেলিয়ানো এইখিনি ভেকেঞ্চি হয় ট'টেল ত' সৰ্বমুঠ ভেকেঞ্চি হৈছেগৈ পাঁচ হাজাৰ পাঁচশ তেষষ্ঠিটা ত' এছ এল পি ভি আৰ যিটো অফিচিয়েল ৱেবছাইট তাতে সকলোখিনি এছ চেলাৰী কোৱালিফিকেশ্যন দিয়া আছে মই সেইখিনি আপোনালোকে এটা এটাকৈ গোটেইখিনি দেখাই আছোঁ এছ এল পি আৰ বি ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ড আছাম ইয়াতে সকলোবিলাক এডভাৰটাইজমেণ্ট তেওঁলোকে দিছে সাত অক্টোবৰ তাৰিখ অৰ্থাৎ আজি সকলোবিলাক এডভাৰটাইজমেণ্ট দিয়া আছে ইয়াতে সকলোবিলাক ডিটেইলছ ইয়াতে চাব পাৰিব আপোনালোকে তো যিটো মই আপোনালোকক ইয়াৰ আগতে লিষ্ট দেখালোঁ সেই লিষ্টটো ডাউনলোড কৰি ল'ব ফাৰ্ষ্ট আপোনালোকে তাৰপিছত ডেছক্ৰিপশ্যনৰ লিংক দিয়া আছে আৰু সেইমতে আপোনালোকে যিটো বিভাগত এপ্লাই কৰোঁ বুলি ভাবে তাৰে এডভাৰটাইজমেণ্ট ন'টিছখন খুলিব তো এই ইয়াতে চাব এশ ছসটা সাব ইনসপেক্টর অর্থাৎ ইউ বি পুলিশ আছে আসাম পুলিশত তো এস আই যখন প্রার্থী এপ্লাই করলে ভাবে ইয়ার এডভার্টাইজমেন্টও চাব তারও আছে ফিফটি ওয়ান পোস্ট এ বি এস আই পুলিশ কামান্ডো বেটেলিয়ানোর এই এডভার্টাইজমেন্ট খুলব তো এনেকা ধরনের এডভার্টাইজমেন্টবিল ভাগ করে দিছে তারপর যদি তিন হাজার অধিক ভেকেন্সি আছে ইয়াতে আপনাদের দেখা পাব ষোলোশ পঞ্চল্লিশ পোস্ট কনস্টেবল ইউ বি কনস্টেবল এ বি তেনেকুৱা দিয়া আছে তেতিয়া এইটো আপোনালোকে এইটো এডভাৰটাইজমেণ্ট খুলিব মই আপোনালোকক দেখাইছোঁ তো ডেছক্ৰিপশ্যনত মই আপোনালোকক যিটো লিংক দিছোঁ ইয়াতে প্ৰত্যেকটো পোষ্টৰ নাম দিয়া আছে ট'টেল কিমানটা প'ষ্ট দিয়া আছে এডভাৰটাইজমেণ্ট লেটেষ্ট দিয়া আছে ত' ক্লিকাত গৈ পিনে আপোনালোকে সেই মৰ্মে এডভাৰটাইজমেণ্টবিলাক খুলি খুলি চাব পাৰিব ত' ইয়াতে মই আপোনালোকৰ কে বি ইউ বি যিটো এডভাৰটাইজমেণ্ট আহিছে তিনি হাজাৰ অধিক ভেকেঞ্চি পদৰ ত' সেইটো এডভাৰটাইজমেণ্ট মই ইয়াতে আপোনালোকক দেখাই দিওঁ আৰু ইয়াতে দেখা পাব ইউ বি আছে আপোনালোকৰ ষোল্লশ পঞ্চল্লিছটা আৰু এ বি আছে তেইছশটা ভেকেঞ্চি তো ইয়াতে আপোনালোকে কেনেকুৱা ধৰণে এপ্লাই কৰিব লাগিব কোৱালিফিকেশ্যন কিমান আৰু চালাৰী কিমান উল্লেখ কৰা হৈছে প্ৰথমতে দেখা পাব চৈধ্য হাজাৰ টকাৰ পৰা ষাঠি হাজাৰ পাঁচশ টকা চেলাৰী আছে গ্ৰীড পে' আছে পাঁচ হাজাৰ ছশ টকা আৰু তাৰ লগতে ইয়াতে আপোনালোকৰ অনলাইন আবেদনখিনি আৰম্ভ হ'ব পোন্ধৰ অক্টোবৰৰ পৰা আৰু লাষ্ট ডেট দিয়া আছে এক নৱেম্বৰ আৰু ইয়াতে উল্লেখ কৰা আছে ন' এপ্লিকেশ্যন ফিজ আৰু এই প'ষ্টখিনিত আপোনালোকে এইবাৰ এপ্লাই কৰিবৰ কাৰণে কোনো ধৰণৰ ফিজ ইয়াতে দিব নালাগে তাৰপিছতে ইয়াতে আপোনালোকে বাকী ডিটেইলছখিনি দেখা পাব কিমানৰ পোস্ট কিজার্ভেশন আছে ইয়াতে উল্লেখ করা আছে তারপরে আহিলে এজ কাৰণে কারণে চাব ওঠৰ বছৰৰ পৰা পঁচিছ বছৰ তো যথেষ্ট ইম্পৰ্টেণ্ট যথেষ্ট ইম্পর্টে ওঠৰৰ পৰা পঁচিছ বছৰ দিছে ৰিলেক্সেশ্যন পাব এছ টি এছ চি পাঁচ বছৰ অ বি চি এম ও বি সি তিন তো এটা আপোনালোকে এলিজিবিলিটি ক্রাইটেয়াখিনি চাব ইয়াতে ইম্পৰ্টেণ্ট যিখিনি কেণ্ডিডেটৰ বয়স নাই তেওঁলোকে এপ্লাই কৰিব নোৱাৰিব অৰ্থাৎ ৰিলেক্সেশ্যনো পাব টুইট আহিলে এডুকেশ্যন কোৱালিফিকেশ্যন কনষ্টেবল যিটো ইউ বি আছিলে ইউ বি ষোল্লশ যি ভেকেঞ্চি আছে তাতে বিচাৰিছে হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব আৰু এ বি যি ভেকেঞ্চি আছে তেইছশ তাতে বিচাৰিছে মেট্ৰিক পাছ হ'ব লাগিব অৰ্থাৎ ইউ বি কাৰণে হায়াৰ ছেকেণ্ডেৰী পাছ আৰু এ বি কাৰণে মেট্ৰিক পাছ হ'ব লাগিব লগতে আপোনালোকৰ যিখিনি হাইট আৰু ৱেইট এইখিনি থাকিব লাগিব হাইট আছে জেনেৰেল কেণ্ডিডেট অ' বি চি এইখিনি ওৱান ছিক্সটি ফাইভ এইখিনি যোৱা বছৰ যিখিনি আছিলে ছেইম আছে তো বাকী এডভাৰটাইজমেণ্ট দুটামান আপোনালোকক দেখাইছোঁ এইকেইটা হৈছে গেট ফ'ৰৰ এডভাৰটাইজমেণ্ট এশ বিয়াল্লিছটা আছে ইয়াতে বিভিন্ন ধৰণৰ আছে আছাম পুলিচত আছে কামাণ্ডো বেটেলিয়নত আছে ডি জি চি ডি এনেকুৱা ডিপাৰ্টমেণ্টত এই এশ বিয়াল্লিছটা ভেকেঞ্চি আছে গেট ফ'ৰৰ দিয়াটো এপ্লিকেশ্যন ফিজ দিব নালাগে ৰান্ধনী আছে বাৰ বাৰ এনেকুৱা ধৰণৰ ভেকেঞ্চিখিনি আছে কামাণ্ডো বেটেলিয়নৰ যোনকেইটা আছে ডি জি চি ডি কোনকেইটা আছে ইয়াতে আপোনালোকে দেখা পাব ইলিজিবিলিটি ক্ৰাইটেৰিয়া এইজটো দিয়া আছে কামাণ্ডো বেটেলিয়নৰ গেট ফ'ৰৰ কাৰণে ওঠৰৰ পৰা পঁচিছ ৰিলেক্সেচন পাব আসাম পুলিশ ডিজি ইত্যাদে ওঠরপ্রা চল্লিশ বছরকে দিছে এই কেটে ৰেহাই রেহাই দিচ্ছে আপনার গ্রেট ফোর রিলেক্সেশন পাব এস টি এসসি এডুকেশন কোয়ালিফিকেশন আর ডিপ্লোমা কালিফাই তো গ্রেট ফোর কারণে যদি আপনাদের আসাম পুলিশের এপ্লাই করে ইয়াতে দিয়া আছে যুক্ত মাল্টি টাস্কিং মেইনটেন্স ই ওয়ান টেকনিক্যাল ইয়াতে মিনিমাম এইট পাস বিচার আর মেক্সিমাম হায়ার সেকেন্ডারি পাস থাকবে আডার ডিপ্লোমা যে ধর ইলেকট্রিসিয়ানের কারণে আপনাদের দুবছর সার্টিফিকেট লাগবে আৰু ইয়াতে ট্ৰেইনিং যিটো ইণ্ডাষ্ট্ৰিয়েল তাতে ফাইভ মাৰ্কছ যাব আই টি আৰ পৰা প্লাম্বাৰ যাব ফাইভ মাৰ্কছ মেচুনৰ যাব ট্ৰেইলৰ এনেকুৱা ধৰণৰ আছে কোন ৰান্ধনীৰ কাৰণে ইয়াতে দিছে চাব ট্ৰেইনিং চাৰ্টিফিকেট দিছোঁ ছেক্টৰ স্কেল কাউঞ্চিল এছ এছ চি ফাইভ মাৰ্কছ ত' ইয়াতে যদি আপোনালোকৰ চাৰ্টিফিকেট আছে ট্ৰেইনিঙৰ তেতিয়াহ'লে তাৰপৰা মাৰ্কছ যাব ফাইভ কে তেনেকুৱা ধৰণৰ যিসকল কেণ্ডিডেটৰ এক্সপেৰিয়েঞ্চৰ চাৰ্টিফিকেট আছে এইটো ৰান্ধনীৰ কাৰণে এবছৰ চাৰ্টিফিকেট বিচাৰিছে যিসকল কেণ্ডিডেটে উলিয়াই আনিব পাৰে চাৰ্টিফিকেটো বা আছে তেওঁলোকে ইয়াতে এপ্লাই কৰিব পাৰে বাৰ বাৰ ধুকবি এনেকুৱা আছে টু এইট এইটখিনিৰ ওপৰত আপোনালোকে চাৰ্টিফিকেট বনাই নিব লাগিব ত' ইয়াতো ফিজিকেল চাব আপোনালোকৰ হাইট ৱেইট এইখিনি আছে ত' এইকেইটা কনিষ্টেবল এ বি ভেকেঞ্চি হয় ইয়াতে ওৱান ছিক্সটি ফ'ৰ ভেকেঞ্চি আছে কামাণ্ডো বেটেলিয়ানৰ হয় এইকেইটা ভেকেঞ্চি আৰু ইয়াতে দিয়া আছে ৰিজাৰ্ভেশ্যনটো কেনেকুৱা ধৰণৰ কেণ্ডিডেটৰ কাৰণে আছে ইলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি চাব পাৰে বয়সৰ ক্ষেত্ৰত যথেষ্ট কম আছে ওঠৰৰ পৰা একৈছ বছৰলৈকে দিছে এপ্লাই কৰিবৰ কাৰণে ইয়াতে হাইট আৰু ৱেইট এইখিনি ডিটেইলছ ইয়াতে দিয়া আছে আপোনালোকে চাব ডকুমেণ্টছ ইয়াতে ৰিলেটেড কি কি লাগিব আৰু যিসকল কেণ্ডিডেটৰ ইয়াতে এপ্লাই কৰিবৰ কাৰণে সুবিধা হয় তেওঁলোকে এই এডভাৰ্টাইজমেণ্টটো চাব পাৰিব ইয়াতে ৰেচ আছে ফ'ৰ পইণ্ট এইট কিলোমিটাৰ ৰেচ বিছ মিনিট লং জাম্প আছে এই ডিটেইলছখিনি তেওঁলোকে চাব পাৰিব আৰু যিসকল কেণ্ডিডেটে এছ আই বা ছাব ইনস্পেক্টৰ পোষ্টত এপ্লাই কৰিব পাৰে ইয়াতে ওৱান ফৰ্টি ফ'ৰ ভেকেঞ্চি আছে ইউ বি এছ আই আৰু ইয়াতে দৰমহা দি আছে চৈধ্য হাজাৰ টকাৰ বা ষাঠি হাজাৰ পাঁচশ টকা গ্ৰেড পে' আছে আঠ হাজাৰ সাতশ টকাৰ এপ্লিকেশন ফিজ দিবাস্টর কিমান পোস্ট আছে সকলোখিনি লিখা আছে আর থার্টি পার্সেন্ট পোস্ট ওমেন কটেগরীর কারণে রিজার্ভেশন আছে ইয়াতে মহিলা সকলে এপ্লাই পাৰে এজটা চাব মিনিমাম বিশ বছর দিছে আর মেক্সিমাম ছাব্বিশ বছর দিছে রিলেক্সেশন পাব এস টি এস সি ও বি সি এম ও সি এইখি কেন্ডিডেটে আর ইত্যাদি কালিফিকেশন লাগবে গ্রেজুয়েট লাগবে আর্টস সাইন্স নাইবা কমার্স যুক্তিম যদি গ্রেজুয়েশন আছে তেতিয়াহলে এস আই ভেকেন্সি খাই তো এইখানে আসলে ডিটেলস খেতে আপনাদের সকলবিল ইয়াতে দেখা পাব ইয়াতে ড্ৰাইভাৰ ভেকেঞ্চি আছে ছশ চৌৱন্নটা সেইটো এডভাৰটাইজমেণ্ট দেখাইছোঁ ড্ৰাইভাৰৰ কাৰণে ছশ চৌৱন্নটা ভেকেঞ্চি আছে ইয়াতে উল্লেখ কৰা হৈছে ইনভাইট কৰিছে মেল কেণ্ডিডেটৰ কাৰণে আৰু ইয়াতে গ্ৰেড প্ৰে সহ দৰমহা ইয়াতে ডিটেইলছ দিয়া আছে আপোনালোকে চাব ড্ৰাইভাৰৰ কাৰণে ইয়াতে ৰিজাৰ্ভেশ্যন দিয়া আছে এচেঞ্চিয়েল কোৱালিফিকেশ্যন মেট্ৰিক পাছ কৰিব লাগিব আৰু লাইচেঞ্চ লাগিব এল এম ভি এম এম ভি আৰু এছ এম ভি ত' এইকেইটাৰ ভিতৰতে যিকোনো এটা আপোনালোকৰ লাগিব আৰু বাকী ইয়াতে ওঠৰৰ পৰা পঁচিছ বছৰ হ'ব লাগিব এইখিনি যদি এজ আছে তেতিয়াহে এপ্লাই কৰিব পাৰিব লগতে ইয়াতে হাই টুইট এইখিনি ডিটেইলছ দিয়া আছে হাউ টু এপ্লাই এছ এল বি আৰ অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে এপ্লাই কৰিব লাগিব এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ কেইদিনমান সময় আছে পোন্ধৰ অক্টোবৰৰ পৰা এপ্লাই কৰিব পাৰিব তো ইয়াৰে গোটেই ডিটেইলছখিনি লিংক ডেছক্ৰিপশ্যনত দিয়া আছে ইয়াৰ উপৰিও যদি আপোনালোকে কিবা সুধিব বিচাৰে কমেণ্ট কৰিব পাৰে আৰু যদি কোনোবা কেণ্ডিটে আমাৰ জৰিয়তে ভেকেঞ্চিখিনিত এপ্লাই কৰিব বিচাৰে বা কিবা ডিটেইলছ সুধিব বিচাৰে ডেছক্ৰিপশ্যনত থকা হোৱাটছআপ নাম্বাৰটোত মেছেজ কৰিব পাৰে ত' এতিয়ালৈ ইমানেই ধন্যবাদ